অমর মন্ডলী ইন্দ্রময় অধিপতি হরক ধাম বিধাতাই সদন করি অর্পণ করিলে স্বর্গ রক্ষার ভার অমৃত পান করি অমরত্ব লভিলু যদিও রাখিব পরায় আমি দেবতার গৌরব কতবার দৈত্য দানবর হাতত পরাজয় স্বীকার করি অশেষ লাঞ্ছনা ভুঞ্জিছো আমি দেবতা সমাজে এয়াই নেকি দেবতার জীবন কিয় কৰে এনে নিৰাশাজনক বাক্যৰ প্ৰয়োগ দুখৰ পাছত সুখ হোৱা নিয়ম জগতৰ অন্ধকাৰৰ পাছত সুখৰ অৱশ্যেই নামে বৰ্তমানতো আমি সুখতেই আছো আৰু দেৱৰা সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী যিজন সিজনৰ অপাৰ কৰোণা আমাৰ ওপৰত তেনেস্থলত কোনে কৰিব পাৰে অপকাৰ এই দেৱ সমাজক উচিত কথাকে কৰিছে প্ৰকাশ লোকৰ নাম জন্মত কাটে তেতিয়াই হ'ব পৰিচয় প্ৰলয়ৰ প্ৰবল ধুমুহাৰূপে সত্যকাৰ্যে পৰিচয় গতিকে তেনে ভাৱ মানিব জানো তোমার বীরত্বর কথা কিন্তু কত দৈত্য দানবে রুদ্র মূর্তি ধারণ করি পড়া দিলে আমার কতবার আত্মগোপন করি আমি দেবতা সমাজ ঘুরিছিল অনাই বনাই ভিক্ষারি বেকেরে অপদার্থ ভীরু আমি দেবতা সমাজ কাপুরু কয় দেব পুরন্দ ঘনে দূরপুর এনে থাক হইছে উদয় অতীতৰ পুনৰাবৃত্তি ঘটিব দেন দেৱ সমাজ দেৱৰাজ মিছাতে কিয় বাৰু হৈছে কাতৰ যদিও বা দৈত্য দানৱে বাৰে বাৰে আমাক কৰে পৰাজিত তথাপিতো অসুৰৰ ক্ষণস্থায়ী বিজয়ে কেতিয়াও কৰা নাই দেৱতাৰ কোনো অপকাৰ মিছাতে আত্মনিন্দা কৰি নহ'ব স্থিৰ স্বৰ্গৰ অধিপতি জগতৰ বন্দিত দেৱ পুৰন্দৰে যদি অসুৰৰ নাৰীৰ দৰে কাতৰ হয় দেৱতাৰ নাম লৈ চন্দ্ৰবৰা সাৰ্থকতা কৰিছে কাৰ্তি নকৰিবা তেনে ভাবে তিৰস্কাৰ মোক দিদেব রাখি ধন্য হয়ে বারে দৈত্য দানবে ব্যাঘাত জন্মায় আমার দেবতার কার্য এই হেতু সততে সংশয় ভাব জাগে মোৰ অন্তৰত চিন্তা কৰি বৰ্তমানৰ চিন্তাই কৰা উচিত হ'ব বুলি ভাবোঁ মই দেৱৰাজ আজি অমৰাৱতীৰ চতুৰ্দিশে দেখোঁ মাথো আনন্দৰ কিৰণ থাকে যদি ভকতৰ ভয়হাৰী নাৰায়ণ দেৱতাৰ ৰক্ষক হৈ কোনে কৰিব পাৰে উপকাৰ এই দেৱ সমাজক আছে আপোনাৰ মনত ব্যাখ্যা কৰিব বিচাৰিছো পৰামৰ্শ দিছো অনুমতি দেৱতা সমাজ একত্ৰিত হৈ আমি বিষ্ণু যজ্ঞ কৰোৱাইছো যজ্ঞ সম্পূৰ্ণ হলে অমংগলৰ চিহ্ন মাত্ৰ নাথাকিব দেৱ উচিত পরামর্শ করিলা প্রদান অচিরতে আমি আয়োজন করিম বিষ্ণু যজ্ঞ তোমালোকৰ এনেহেন বাক্যত মই সকলো নিৰাশা দুৰাশা কৰিলো পৰিত্যাগ
বাৰু দেৱতা, আজিলৈ সভা ইমানতে ভংগ কৰা। ভাল দেৱৰাজ। জয় দেবরাজ ইন্দ্রর, জয় দেবরাজ ইন্দ্রর, জয় দেবরাজ ইন্দ্রর, জয় জয় জয়।